নমস্কাৰ এই মুহূৰ্তত দিবলৈছো আজি ৰাতিপুৱাৰ বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ আজি হৈছে 25 জানুৱাৰী আৰু এই ধৰণৰ খবৰসমূহ নিতৌ চাবলৈ চেনেলটো সাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটাকৈ লাইক কৰিবলৈ নাপাহৰিব আজি পুৱাৰ প্ৰথমটো খবৰ প্ৰধানমন্ত্ৰীলৈ জুবিন পত্নী গৰিমাৰ পত্ৰ জুবিন গাৰ্গৰ মৃত্যুৰ ক্ষিপ্ৰ তদন্তৰ আহ্বানেৰে প্ৰধানমন্ত্ৰীলৈ চিঠি লিখিলে মন্ত্ৰী গৰিমা শইকীয়া গাৰ্গে গৰিমা শইকীয়া গাৰ্গে সামাজিক মাধ্যমতে পত্ৰ পোষ্ট কৰি কয় ভাৰতবৰ্ষৰ গৌৰৱান্বিত ৭৭তম গণৰাজ্য দিৱস পালনৰ ব্যাখ্যানত দেশৰ প্ৰধানমন্ত্ৰী শ্ৰীযুত নৰেন্দ্ৰ মোদী ডাঙৰীয়ালৈ প্ৰণাম জনোৱাৰ লগতে আমাৰ পৰিয়ালৰ তৰফৰ পৰা অসমৰ হিয়াৰমথু জুবিন গাৰ্গৰ ন্যায় প্ৰক্ৰিয়া সন্দৰ্ভত এক স্মাৰক পত্ৰ প্ৰেৰণ প্ৰতিটো দিন ৰাতি এতিয়া মাথো এটাই আমাৰ লক্ষ্য জুবিন গাৰ্গে সম্পূৰ্ণ সত্য শুদ্ধ আৰু উচিত ন্যায় পাবই লাগিব দোষীয়ে কঠোৰতম শাস্তি পাবই লাগিব শেষত কয় জাষ্টিছ ফৰ জুবিন গাৰ্গ আজি পুৱাৰ দ্বিতীয়টো খবৰ লুনা ভৰদ্বাজৰ উত্তৰ হালমাৰাৰ বাসগৃহত এতিয়া শোকাকুল পৰিৱেশ অকালতে কন্যাক হেৰুৱাই শোকত ভাঙি পৰিছে যুৱতীগৰাকীৰ পিতৃ আৰু পৰিয়াল এম্বুলেন্স চালকৰ গাফিলতিৰ বাবে যুৱতীগৰাকীৰ মৃত্যু ঘটা বুলি অভিযোগ কৰে যুৱতীগৰাকীৰ ভাতৃয়ে এবাৰ দিব লৈছো আজি পুৱাৰ ৩ নম্বৰটো খবৰ বৰ্ষাপাৰাত ভাৰত নিউজিলেণ্ডৰ তৃতীয়খন টি20 মেচ দেৱজিৎ শইকীয়াৰে প্ৰশিক্ষক নিৰ্বাচক আৰু অধিনায়কৰ বৈঠক ইতিমধ্যে গুৱাহাটীত উপস্থিত হৈছে টিম ইণ্ডিয়া এইবাৰ দিব লৈছো আজিৰ পুৱাৰ ৪ নম্বৰটো খবৰ বিজেপি দলত আনুষ্ঠানিকভাৱে যোগদান আছৰ প্ৰাক্তন সাধাৰণ সম্পাদক শংকৰজ্যোতি বৰুৱাৰ